লেখক জয়ন্ত মাধৱ গোস্বামীয়ে স্বাগতম জনাইছো আপোনাক ডিজিটেল লাইভলৈ। নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভত আমি সদায় আপোনালোকৰ বাবে লৈ আহোঁ গাজা ষ্ট্ৰীপৰ শেহতীয়া পৰিস্থিতি। যুদ্ধভূমি গাজা ষ্ট্ৰীপ, যুদ্ধভূমি ইজৰাইল, ইজৰাইল আৰু হামাছৰ যুদ্ধৰ প্ৰতিটো আকৰ্ষণীয় আপডেট আপোনালোকৰ সন্মুখলৈ লৈ আহোঁ। আৰু এইখিনি মুহূৰ্তৰ যুদ্ধৰ অন্যতম এটা ডাঙৰ খবৰ আপোনালোকৰ সন্মুখলৈ লৈ আহিছোঁ। অন্যতম ডাঙৰ খবৰ এইকাৰণেই যে যি সময়ত হামাছ নিশেষ কৰিবৰ বাবে ইজৰাইলে ধাৰাবাহিক আক্ৰমণ চলাই গৈছে, ইজৰাইলে অদম্য আক্ৰমণ চলাই আছে হামাছ নিশেষ কৰিবৰ বাবে গাজা চহৰত, গাজা ষ্ট্ৰীপত, আৰু তেনে সময়তে হামাছৰ যিসমূহ টানেলৰ কথা কৈ অহা হৈছে, সমগ্ৰ গাজা ষ্ট্ৰীপত মকৰা জালৰ দৰে শিপাই থকা এই টানেল সন্দৰ্ভত এটা বিস্ফোৰক তথ্য লাভ কৰিবলৈ সক্ষম হৈছে IDF-এ। ইজৰাইল ডিফেন্স ফৰ্চে এটা বিস্ফোৰক তথ্য লাভ কৰিছে এই টানেল সন্দৰ্ভত, আৰু এনেকুৱা এটা টানেল আৱিষ্কাৰ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে, যিটো টানেল প্ৰিয় দৰ্শক এইখিনি মুহূৰ্তত মোৰ পিছপিনে আপোনালোকে প্ৰত্যক্ষ কৰি আছে। এটা বৃহৎ টানেল, 10 ফুট দৈৰ্ঘ্য আৰু প্ৰস্থৰ এই টানেলটোত অস্থায়ীভাৱে তাত ৰেলপথো সাজি লৈছিলে হামাছ সন্ত্ৰাসবাদীয়ে, য'ত অস্ত্ৰ পৰিবাহী বাহন চলাচল কৰিব পৰাকৈ অস্থায়ী তাত লোহাৰ পাতি অৰ্থাৎ ৰেলপথৰ দৰে তেওঁলোকে সাজি লৈছিল, আৰু এই অস্থায়ী ৰেলপথেৰে অস্ত্ৰ পৰিবাহী বাহন চলাচল কৰি সীমান্তলৈ, গাজা সীমান্তলৈ অস্ত্ৰ সৰবৰাহ কৰিছিল হামাছ সন্ত্ৰাসবাদীয়ে। পুনৰ দেখুৱাইছোঁ, চাওক এটা বৃহৎ টানেল, এই টানেলটোৰ ভিতৰত আমি দেখুৱাম আপোনালোকক তাত অস্থায়ী ৰেলপথ সদৃশ দেখিবলৈ পোৱা হৈছে। এয়া চাওক অস্থায়ী ৰেলপথ, আৰু এই অস্থায়ী ৰেলপথেৰেই হামাছে বিভিন্ন ধৰণৰ অস্ত্ৰ সৰবৰাহ কৰিছিল গাজা সীমান্তলৈ। গাজা আৰু ইজৰাইল সীমান্তৰ পৰা মাত্ৰ 400 মিটাৰ নিলগত আছিল তাৰ প্ৰৱেশ পথ, অৰ্থাৎ এই সুৰংগৰে, এই টানেলৰ মাজেৰেই যুদ্ধৰ ৰণশালী কৰি আছিল হামাছে। এই টানেলেৰেই, এই সুৰংগেৰেই বিভিন্ন ধৰণৰ মাৰণাস্ত্ৰ বা অস্ত্ৰ শস্ত্ৰ সীমান্তলৈ সৰবৰাহ কৰিছিল হামাছে। এনে বিস্ফোৰক তথ্য এই মুহূৰ্তত প্ৰকাশ কৰিছে IDF-এ। কিছু তথ্য আছে এই টানেলটোৰ সন্দৰ্ভত, টানেলটোৰ আকাৰ বা টানেলটোত কেনেধৰণে ব্যৱহাৰ কৰা হৈছিল, টানেলটোৰ কিমান কিলোমিটাৰ যোৰা এই টানেলটো, সেইখিনি তথ্য এই মুহূৰ্তত মই আপোনালোকক জনাব বিচাৰিম। মোৰ হাতত তেনে কিছু তথ্য আছে, কাৰণ ডাঙৰ খবৰ এয়াই যে সীমান্তত, গাজা ইজৰাইল সীমান্তত ইজৰাইল ডিফেন্স ফৰ্চে আৱিষ্কাৰ কৰিছে, উদঘাটন কৰিছে এই বিশেষ টানেলটো, হামাছৰ এই বিশেষ টানেলটো উদঘাটন কৰি তাৰ ভিডিঅ' সংগ্ৰহ কৰিছে, সাংবাদিকক লৈ গৈ IDF-এ তাৰ ভিডিঅ' সংগ্ৰহ কৰিছে, আৰু সেই ভিডিঅ' মুকলি কৰিছে, X-ত মুকলি কৰা হৈছে সেই ভিডিঅ', আৰু X-টো ইতিমধ্যে ৰাজহুৱা কৰা হৈছে হামাছৰ এই বিশেষ টানেল, হামাছৰ এই বিশেষ সুৰংগ, এক কথাত এটা বৃহৎ সুৰংগ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে হামাছৰ ইজৰাইল ডিফেন্স ফৰ্চে। এটা বৃহৎ টানেল IDF-এ উদ্ধাৰ কৰিছে সীমান্তত, যিটো টানেলৰ জৰিয়তে হামাছে যুদ্ধ চলাই গৈছিল ইজৰাইলৰ বিৰুদ্ধে। কংক্ৰিটেৰে নিৰ্মিত সুৰংগৰ পৰা আছে লোহাৰ চিৰি, যি আমি জনালোঁ অস্থায়ী ৰেলপথ সদৃশ, এয়া কংক্ৰিটৰ এই টানেলটোত অস্থায়ী ৰেলপথ অৰ্থাৎ লোহাৰ চিৰি আছে, এই লোহাৰ চিৰিৰ জৰিয়তে অস্ত্ৰ পৰিবহণ কৰা বাহন চলাচল কৰে, এই টানেলেৰে বা লোহাৰ চিৰিৰে হামাছৰ অস্ত্ৰ পৰিবহণ কৰা বাহন চলাচল কৰে সীমান্তৰ দিশলৈ, গাজা সীমান্তলৈকে সুৰংগৰ চলাচল কৰিব পাৰে এনে বাহন। এই টানেলটোৰ জৰিয়তে আমি ইতিমধ্যে জনাইছোঁ ইজৰাইল গাজা সীমান্তলৈকে অস্ত্ৰ পৰিবাহী বাহন চলাচল কৰিব পাৰে, ইমান দীঘল এটা সুৰংগ, ভূমিভাগৰ পৰা 50 মিটাৰ তলেৰে নিৰ্মাণ কৰা হৈছে এই সুৰংগটো, অৰ্থাৎ ভূমিপৃষ্ঠৰ পৰা 50 মিটাৰ তলৰ পৰা এই সুৰংগটো নিৰ্মাণ কৰিছিল হামাছে। এই সুৰংগৰ প্ৰস্থ হ'ল 10 ফুট, উচ্চতাও হ'ল 10 ফুট, বহলে আৰু উচ্চতাই ইয়াৰে 10 ফুট বুলি উল্লেখ কৰা হৈছে IDF-এ সদৰি কৰা তথ্য অনুসৰি, প্ৰস্থ আৰু উচ্চতা এই টানেলটোৰ 10 ফুট হ'ব। সুৰংগৰ ভিতৰত আছে বিদ্যুতৰ সুব্যৱস্থা, পানীৰ ব্যৱস্থা আছে, বিদ্যুতৰ সুব্যৱস্থা কৰি তোলা হৈছিল এই সুৰংগটোত, লগতে বাহিৰৰ পৰা বায়ু প্ৰৱেশ কৰিব পৰাৰ ব্যৱস্থাও ৰখা হৈছিল এই সুৰংগটোত, বাহিৰৰ পৰা যাতে হাৱা পানী পাই থাকিব পাৰি সেই সন্দৰ্ভতো তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰিছিল, লগতে বিদ্যুতৰ সুব্যৱস্থা গঢ়ি তুলিছিল এই সুৰংগসমূহত হামাছে। বালিস্তূপৰ ঢাকনিৰে ঢাকি ৰখা হৈছিল সুৰংগৰ পথ, অৰ্থাৎ সীমান্তৰ পৰা মাত্ৰ 400 মিটাৰ নিলগত এই সুৰংগৰ প্ৰৱেশ পথ আছিল বালিৰ ঢাকনিৰে, বালি বস্তাৰে, বালিস্তূপৰ ঢাকনিৰে ঢাকি ৰখা হৈছিল সুৰংগৰ মুখত। IDF-এ সাংবাদিকক মাতি দেখুৱাইছে হামাছৰ এই বিশেষ সুৰংগ, আৰু ইজৰাইলৰ আক্ৰমণ প্ৰতিহত কৰিবৰ বাবে এনে ব্যৱস্থা, এনেদৰে টানেলেৰে সুব্যৱস্থা গঢ়ি তুলিছিল হামাছে, কাৰণ
হামাসৰ এনে বহু অলেখ অসংখ্য সুৰংগ আছে গাজাত, অলেখ অসংখ্য বাংকাৰ আছে গাজা ষ্ট্ৰিপত, আৰু ইয়াৰে প্ৰায় 8 শতাধিক সুৰংগ ইতিমধ্যে IDF-এ বিগত 2 মাহ ধৰি চলোৱা অভিযান কালত উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। 5 শতাধিক টানেল ধ্বংস কৰিছে, আৰু এই যি বৃহৎ সুৰংগটো উদ্ধাৰ কৰা হ'ল, এই সুৰংগটো অতি শীঘ্ৰে ধ্বংস কৰিব বুলি সদৰি কৰিছে IDF-এ। অতি শীঘ্ৰেই ভাঙি চুৰমাৰ কৰি পেলোৱা হ'ব এই টানেলটো। অত্যাধুনিক এটা টানেল, অত্যাধুনিক সুব্যৱস্থাৰে সম্পন্ন এটা টানেল প্ৰস্তুত কৰি লৈছিল, যিটো টানেলৰ প্ৰৱেশ পথ আছিল সীমান্তলৈকে, যি সীমান্তত অস্ত্ৰ সৰবৰাহ কৰি, অস্ত্ৰ মজুত ৰাখি এই ইজৰাইলৰ বিৰুদ্ধে যুঁজিবৰ বাবে এনেধৰণৰ ৰণশালী প্ৰস্তুত কৰিছিল এই ধৰণৰ টানেলেৰে, এই ধৰণৰ সুৰংগেৰে। এই টানেল সন্দৰ্ভত আৰু কিছু তথ্য আছে, মই আপোনালোকক জনাম এইখিনি মুহূৰ্তত। সৈন্যৰ গতিবিধিৰ বাবে আক্ৰমণৰ লঞ্চিং পইণ্ট হিচাপে ব্যৱহাৰ কৰা হৈছিল এই টানেলটো। IDF-এ যিটো ভিডিঅ' শ্বেয়াৰ কৰিছে, মোৰ পিছপিনে আপুনি প্ৰত্যক্ষ কৰি আছে এই ভিডিঅ'টো, IDF-এ এই সুৰংগটো IDF-এ হামাছৰ সৈন্যৰ গতিবিধিৰ বাবে আৰু আক্ৰমণৰ লঞ্চিং পইণ্ট হিচাপে নিৰ্মাণ কৰিছিল, লঞ্চিং পইণ্ট হিচাপে ব্যৱহাৰ কৰিছিল এই বৃহৎ টানেলটো, এই বৃহৎ সুৰংগটো। হামাছৰ সেনাৰ গতিবিধি আৰু তাৰ লগতে আক্ৰমণ, ইজৰাইলৰ বিৰুদ্ধে আক্ৰমণৰ লঞ্চিং পইণ্ট হিচাপে ব্যৱহাৰ কৰাৰ বিস্ফোৰক তথ্যও IDF-এ প্ৰকাশ কৰিছে। আৰু যিটো স্থানত ইয়াৰ প্ৰৱেশ পথ উদ্ধাৰ কৰা হৈছে, এই প্ৰৱেশ পথটো কোনটো সীমান্তত আছে সেয়াও এই মুহূৰ্তত জনাওঁ। ইজৰাইলত উত্তৰ ইজৰাইল আৰু গাজা সীমান্তত বন্ধ হৈ আছে এৰেজ ক্ৰছিং। গাজা আৰু উত্তৰ ইজৰাইলৰ মাজৰ যিটো সীমান্ত, তাত এৰেজ ক্ৰছিং নামৰ এটা স্থান আছে, যিটো সীমান্ত এতিয়া বন্ধ হৈ আছে, বন্ধ কৰি ৰখা হৈছে। আৰু এই এৰেজ ক্ৰছিং নামৰ এই স্থানৰ 400 মিটাৰ পূৰ্বেই এই টানেলটোৰ শেষ হয় বুলি প্ৰকাশ কৰিছে IDF-এ। অৰ্থাৎ গাজাৰ পৰা যিটো টানেল খান্দি অনা হৈছে উত্তৰ ইজৰাইল সীমান্তলৈ, তাৰ যিটো এৰেজ ক্ৰছিং আছে, এৰেজ ক্ৰছিঙৰ পৰা 400 মিটাৰ নিলগতে তাৰ প্ৰৱেশ পথ বা সুৰংগটোৰ অন্ত পৰাৰ কথা IDF-এ সদৰি কৰিছে। অত্যধিক হামাছৰ সুৰংগ IDF-এ আৱিষ্কাৰ কৰিবলৈ সক্ষম হৈছে, আৰু এই আৱিষ্কাৰ কালত এইটো হৈছে সৰ্বাধিক এটা বৃহৎ সুৰংগ। আজি 2 মাহ ধৰা আন্দোলন, 2 মাহৰো অধিক সময়, প্ৰায় 2 মাহ 10 দিন হ'বৰ হ'ল এই আক্ৰমণৰ, এই অভিযানৰ, আৰু এই সময়ছোৱাত বিভিন্ন ধৰণৰ অস্ত্ৰ ভাণ্ডাৰ হামাছৰ ঘাটিৰ পৰা উদ্ধাৰ কৰিছে ইজৰাইলে, আৰু ঠিক তেনেদৰে ইজৰাইল ডিফেন্স ফৰ্চৰ সেনাই বহুখিনি সুৰংগ ধ্বংস কৰিছে, আৰু তাৰ ভিতৰত এয়া হৈছে সৰ্বাধিক এটা বৃহৎ সুৰংগ, যিটো 4 কিলোমিটাৰ জোৰা বুলি কোৱা হৈছে। যিটো সুৰংগ আৱিষ্কাৰ কৰা হৈছে তাত 4 কিলোমিটাৰ জোৰা সুৰংগ বুলি কোৱা হৈছে। আৰু লগতে আমি পুনৰ জনাওঁ যে কেইসপ্তাহমানৰ পূৰ্বে জনসাধাৰণৰ আগত প্ৰকাশ কৰিছিল IDF-এ যে এই সুৰংগটোত বৃহৎ বাহন চলাব পৰা ব্যৱস্থা আছে, বহলকৈ নিৰ্মাণ কৰা হৈছিল এই সুৰংগটো মাটিৰ তলত, অৰ্থাৎ ভূপৃষ্ঠৰ পৰা আমি ইতিমধ্যে জনাইছোঁ 50 মিটাৰ তলত, অৰ্থাৎ 160 ফুট ওপৰত, লগতে বিদ্যুৎ বায়ু চলাচল কৰিব পৰা যোগাযোগ ব্যৱস্থাৰে সুসজ্জিত কৰি এই টানেলটো সজা হৈছিল। IDF-এ লগতে জনাইছে যে এই সুৰংগটো হামাছৰ কৌশলগত আন্তঃগাঁথনিৰ অংশ আৰু ইয়াক অতি শীঘ্ৰে ধ্বংস কৰা হ'ব। কৌশলগত আন্তঃগাঁথনি বুলি উল্লেখ কৰিছে IDF-এ এই সুৰংগটোক, অতি কৌশলেৰে সুসজ্জিত কৰি যিহেতু নিৰ্মাণ কৰা হৈছিল। হামাছৰ আন্তঃগাঁথনি সমগ্ৰ গাজা ষ্ট্ৰীপতে অব্যাহত আছে, বিয়পি আছে, আৰু এই আন্তঃগাঁথনি এটা অকৌশলগত আন্তঃগাঁথনি বুলি উল্লেখ কৰিছে, অভিহিত কৰিছে IDF-এ, কাৰণ এই টানেলটোৰ জৰিয়তে বিভিন্ন ধৰণৰ অস্ত্ৰ সৰবৰাহ কৰি গৈছিল, অস্থায়ী ৰেলপথ সাজি অস্ত্ৰ পৰিবাহী বাহনৰ চলাচল কৰি গৈছিল এই টানেলটোৰ জৰিয়তে হামাছে। IDF-এ যিটো ভিডিঅ' শ্বেয়াৰ কৰিছে, টানেলৰ ভিডিঅ', সুৰংগৰ ভিডিঅ', ইয়াৰ নিৰ্মাণৰ কাম দেখুৱাবলৈ চিত্ৰগ্ৰহণ কৰা বুলিও অভিযোগ উত্থাপন কৰা হৈছে। এই টানেলটো কেনেদৰে নিৰ্মাণ কৰা হৈছে তাৰেও চিত্ৰগ্ৰহণ কৰাৰ কথাও সন্মুখলৈ আহিছে। সুৰংগটোৰ ভিতৰত এখন বৃহৎ বাহন আৰু ইয়াৰ ভিতৰত এটা অস্থায়ী ৰেলপথ দেখিবলৈ পোৱা হৈছে। সুৰংগটোৰ বৈশিষ্ট্যৰ কথা মই আপোনাক জনাই আছোঁ প্ৰিয় দৰ্শক এইখিনি মুহূৰ্তত। আৰু IDF-এ এটা বিবৃতিত অভিযোগ কৰে যে এই সুৰংগটো হামাছৰ নেতা ইয়াহিয়া চিনৱাৰৰ ভাতৃ মহম্মদ চিনৱাৰৰ প্ৰকল্প।
এই প্রকল্পটো কোনে নির্মাণ কৰিছিল কোনে সাজি উলিয়াইছিল সেইখিনি তথ্য ইতিমধ্যে সংগ্রহ কৰিছে আইডিএফে সেই তথ্য ৰাজহুৱা কৰিছে এটা বিবৃতিৰ জৰিয়তে আইডিএফে কৈছে যে এই সুৰংগটো হামাসৰ যি মুখ্য নেতা হামাসৰ যি প্রধান নেতা ইয়াহিয়া সিনবাৰৰ ভাতৃ মহম্মদ সিনবাৰৰ এটা অভিলাষী প্রকল্প মহম্মদ সিনবাৰে এই প্রকল্পটো নির্মাণ কৰিছিল এই টানেলটো নির্মাণ কৰিছিল লগতে আন এটা তথ্য প্রকাশ পাইছে যে গাজার তলর অসংখ্য সুরঙ্গ ইজিপ্তর পৰা সামগ্রী সরবরাহ করে ইজরায়েলত আক্রমণ চলাবলৈ ব্যবহার করা পথ হিসাবে অতিকৈ পরিচিত ইয়ার তথ্য ইতিমধ্যে আইডিএফে লাভ কৰিছিল যদিও এনে সুরঙ্গ সমূহ কিন্তু আবিষ্কার কৰিব পৰা নাছিল শেহতীয়াকৈ এটা বৃহৎ সফলতা বলে ইজরায়েলে দাবি কৰিছে এই টানেলটো উৎখাত করা এই টানেলটো উদ্ঘাটন করা এটা বৃহৎ সফলতা বলে উল্লেখ কৰিছে লগতে ইজরায়েলৰ ইজিপ্তৰ পৰা সামগ্রী সরবরাহ কৰি ইজরায়েলত আক্রমণৰ পরিকল্পনা গ্রহণ কৰিবৰ বাবে এই টানেলটো এটা বিশেষ পথ হিসাবে বাছি লৈছিল হামাসে গাজা মেট্রো স্থানীয় ভাষাত গাজার স্থানীয় ভাষাত যদি কোৱা হয় এই টানেল সমূহক গাজা মেট্রো বলে অভিহিত করা হয়েছে সুরঙ্গর বিশাল এই যে ধরনের ব্যবস্থা মানুষ আর সামগ্রী পরিবহন করবলে লগতে রকেট গোলা বারুদ বিভিন্ন ধরনের মারণাস্ত্র যুদ্ধাস্ত্র জমা করবলে আর হামাসর কমান্ড আর কন্ট্রোল সেন্টার রখার ব্যবস্থা করা হয় এনে টানেল সমূহত আৰু কিছু তথ্য পোহৰলৈ আহিছে আইডিএফে সদৰি কৰা তথ্য অনুসৰি বিভিন্ন ধৰণৰ হামাসৰ সেনাৰ গতিবিধি মানুহ অহা যোৱা কৰা সামগ্ৰী পৰিবহণ কৰা লগতে ৰকেট আৰু গোলা বাৰুদ যুদ্ধাস্ত্ৰ মাৰণাস্ত্ৰ জমা কৰিবলৈ ব্যৱহাৰ কৰা হৈছিল আৰু তাতোকৈ ডাঙৰ কথা হামাসৰ কমাণ্ড আৰু কণ্ট্ৰল চেণ্টাৰ হিচাপেও ব্যৱহাৰ কৰা হৈছিল এই টানেল এনেকুৱা ধৰণৰ সুসজ্জিত টানেল আৰু সকলোবোৰ আইডিএফৰ চকুৰ পৰা আঁতৰত ৰাখি এনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছিল আৰু চোৰাংচোৱাগিৰিৰ ড্ৰোনেৰে বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰাৰ কথাও আইডিএফে সদৰি কৰিছে আৰু এই টানেলসমূহৰ পৰা ড্ৰোনৰ জৰিয়তে বিভিন্ন ধৰণৰ তথ্য সংগ্ৰহ কৰিছিল হামাছে এই কথাও ইজৰাইলে সদৰি কৰিছে 2021 চনত হামাছে গাজাৰ তলত 500 কিলোমিটাৰ দৈৰ্ঘ্যৰ সুৰংগ নিৰ্মাণ কৰা বুলি দাবী কৰিছিল যদিও সেই সংখ্যা কিমান সঠিক অৱশ্যে এতিয়াও সেই কথা স্পষ্ট কৰা হোৱা নাই যদি সেয়া সঁচা হয় তেন্তে হামাছৰ মাটিৰ তলৰ সুৰংগসমূহৰ দৈৰ্ঘ্য নিউয়ৰ্ক চহৰৰ ছাবমেট্ৰ ব্যৱস্থাৰ আধাতকৈ অলপ কম বুলি উল্লেখ কৰা হৈছে নিউয়ৰ্কৰ যি ছাবমেট্ৰ ব্যৱস্থা আছে নিউয়ৰ্ক চহৰৰ ছাবমেট্ৰ ব্যৱস্থা সেই ছাবমেট্ৰ ব্যৱস্থাৰ আধাতকৈ কিছু কম হ'ব যদিহে এনেকুৱা ধৰণৰ দৈৰ্ঘ্যৰ সুৰংগসমূহ তাত নিৰ্মাণ কৰা হৈছে গাজা ষ্ট্ৰীপত হামাছে নিৰ্মাণ কৰা সুৰংগ গোটেই গাজা ষ্ট্ৰীপত সন্ত্ৰাসবাদী সুৰংগৰ খাদ উন্মোচন কৰা হৈছে আমি ইতিমধ্যে উল্লেখ কৰিছোঁ 8 শতাধিক এনে সুৰংগ আৱিষ্কাৰ কৰা হৈছে কিন্তু সেই প্ৰৱেশ পথসমূহ ক'ত আছিল সেই সন্দৰ্ভত বিশেষ এটা তথ্য আহৰণ কৰিব পৰা নাছিল ইজৰাইলে যদিও বা দুমাহ ধৰি পদাতিক বাহিনীয়েও তাত অভিযান চলাই আছে তাৰ প্ৰৱেশ পথসমূহ কি তাৰ প্ৰৱেশ পথসমূহ সাধাৰণতে ঘন জনবসতিপূৰ্ণ স্থানসমূহৰ লগত সংলগ্ন কৰা হৈছিল ৰাজহুৱা স্থান চিকিৎসালয় শৰণাৰ্থী শিবিৰ হাস্পতালসমূহৰ সৈতে সংযোগ কৰাৰ তথ্যও সদৰি কৰা হৈছিল যদিও সেই প্ৰৱেশ পথসমূহ কিন্তু উদঘাটন কৰিব পৰা নাছিল ইজৰাইল ডিফেন্স ফৰ্চে গতিকে ডজন ডজন এনে সুৰংগ পথ বিচাৰি উলিয়াবলৈ আৰু ধ্বংস কৰিবলৈ বৰ্তমান অভিযান তীব্ৰতৰ কৰি তুলিছে গাজা ষ্ট্ৰীপত ইজৰাইল ডিফেন্স ফৰ্চে কাৰণ যিকোনো মূল্যৰ বিনিময়ত এই টানেলসমূহ ধ্বংস কৰাৰ বাবে উঠি পৰি লাগিছে এতিয়া ইজৰাইল ডিফেন্স ফৰ্চ আৰু ইজৰাইলৰ লক্ষ্যই হৈছে হামাছ ধ্বংস কৰা হামাছৰ এই টানেলসমূহ ধ্বংস কৰা আনকি ভূমধ্য সাগৰৰ পৰা পানী আনি এই টানেলসমূহ ভৰাই হামাছক নিষেধ কৰাৰো পৰিকল্পনা গ্ৰহণ কৰি তাক বাস্তৱত ৰূপ দিবলৈ চেষ্টা চলাই আছে গাজা ষ্ট্ৰীপত এই পৰ্যন্ত প্ৰায় 19,000 লোকৰ প্ৰাণহানি হোৱাৰ কথাও পেলেষ্টাইনৰ স্বাস্থ্য মন্ত্ৰণালয়ে সদৰি কৰিছে যুদ্ধৰ উত্তেজনা এনেদৰে ক্ৰমাৎ বৃদ্ধি পাইছে হাৰ মনা নাই ইজৰাইল হেঁচাৰ ওপৰত হেঁচা পায়ো যুদ্ধবিৰতিত সন্মতি প্ৰদান নকৰি যুদ্ধ চলাই গৈছে টানেল আৱিষ্কাৰ কৰি গৈছে ইজৰাইলে ধন্যবাদ লাইভত অংশগ্ৰহণ